জর জর কণ্ঠ গড় গড় কথা কয় টানোটা আহারে বিধাতা কিভাবে গড়িস নারী বলে এই জাতি এওর সংগত বসবাস কৰি স্থিৰ কি থাকিব মতি যেতিয়া তেতিয়া গুৰু অভিমান কৰি ৰাখিব ৰখিয়া বহিবে মনদেৱে ৰাগ কৰিবে মই যদি কিছু চাতুৰি কৰি না কৰিব ভংগ দাম্পত্য জীৱন হবে বিষম বহিব জ্বালা তৰংগ দ্বাৰ খোলা প্ৰাণেশ্বৰী দেখা দিয়া মোক তোমাৰ বিৰহ জ্বালা খুবিব নোৱাৰো তুমি ভগৱান এই ঘৰত কি কাম কিয় হলা আগমন ভাঙা কৰি ঘৰত তোমাৰ বিজয় শোভা নাপায় মোহন বড় লোকৰ বড় কথা হে গোবিন্দ ফিৰি যোৱা
কৰিলা যাহা সদুত্তৰ শুনিয় লক্ষ্মী ঠাকুৰ ৰাণীয় শীতল কৰিব হিয়া ইন্দ্ৰদুম্ন ৰাজা মন্দিৰ নিৰ্মাণ স্থাপন কৰিলে মোৰ তেওঁ পাটৰাণীয় শ্ৰীগুণ্ডিচা দেৱীয় নিবেদিলা সকাতৰে প্ৰতি বছৰ প্ৰভু হে আমাৰ গৃহত আহিবা একবাৰ শ্ৰীগুণ্ডিচা যাত্ৰা ৰথ মহোৎসৱ নাম যে হৈব তাৰা মোৰ নাম ভক্ত বন্ধু ভাৱগ্ৰায় ভক্ত ভাৱে বশীভূত ভক্তই মোক যেতিয়া মাতিব হৈ উপস্থিত প্ৰতি বছৰ মই নিশ্চিত ভাৱে যাওঁ শ্ৰীগুণ্ডিচা বাৰী ভাই ভগ্নী সংগে সংকীৰ্তন ৰংগে নন্দী ঘোষ ৰথে চৰি কি কারণে গোয়া মুকহিরি তুমি গুন্ডিচা বাড়িতে গোরা স্থগৃহিণী কেরি যাত্রা করাতে কেনে তুমি ভাবিলা কি কারণে মই তোমাক লৈ নগলো শুনাহে ৰমণী মণি তোমাৰ বৰজনা বলভদ্ৰদেৱ মোৰ সংগত আছিল তিনি শুনাহে গোপতি বুকু যাই ফাটি শুনিয়া সাতুরি কথা তুমি তো কানিয়া পরম সদিয়া মনে দিলে বড় ব্যথা পূৰ্ণ প্ৰাণেশ্বৰী সামান্য কথাই কৰ বৃথা অভিমান যুগ যুগান্তৰে আমি তব দেহ তুমি যে মোৰ প্ৰাণ এৰা অভিমান খুলি দিয়া দ্বাৰ দেখুৱা সুন্দৰ মুখ অনেক প্ৰকাৰ ৰত্ন অলংকাৰ আনিছো আখিয়া দেখ বিচিত্ৰ বসন ভূষণ আনিছো গলাৰ হার মাথা মণিষ বিচিত্ৰ ভৰণ আনিছো গোপুষ্পহাৰ স্বৰ্ণ চুৰি খাৰু গলা কাটা আৰু কেৰুমণি কাণেৰ দুল বাজু বন্ধবালা মুক্তাৰ মালা নুপুৰ নাসিকা ফুল হীৰক মুদ্ৰিকা নৱৰত্ন নথ কণ্ঠে কামৰাংগাৰ ব্ৰজ মাণিক্য বধুয়া মণ্ডিত চাককলি মুক্তাখাৰ মুগা পাত শাৰী মেখেলা চাদৰ বেনাৰসী পাত শাৰী
বিচিত্র বরণী ঢাকা জামাদানি আনি শুনোৱা সুন্দৰী মরি মরি কভু নাহি হেরি শুনি নাহি কভু কারে আমি যোগ্য নহি শুনো হে গোসাই দান কৰো গোপী গৰে গৰিবৰ কন্যা ময়তি দিনা কুতলো এহব পাব এহব গয়না মুকন বাৰে লজ্জায় মৰিয়ে যাব উঠো উঠো হঠ চলিয়া কপত নগৰে ৰহিল মনি বিনব কৰিলে গোপ কৰিবে যে গোপেৰ যত ৰমণী তুমি তো তাদের নাতুয়ার গর গোপী গান তোমার গুরু চকুৰিঙিতে তুমি বহা তেওঁৰ বাস্থা কল্পতৰ গুয়ালিনীৰ ভগৱান জানে মই বা কেনেকে জানি সুকুমাৰ মাৰি হাত ধৰা ধৰি লোকমুখে সৰ্বশুনি লজ্জা বুলি যে গতি অখৰতে লোকৰ কাষত কিমান যে নকৰে তোমাক দেখি গোসাই কোনোবাই কয় মাখন চোৰ কোনোবাই কয় লম্পট কোনোবাই কয় তোমাক পাতকী কোনোবাই কয় কপট কোনোবাই কয় কংসবধকাৰী কোনোবাই গুগুল চোৰ কোনোবাই কয় নাৰী হত্যাকাৰী কোনোবাই জুই ঘূৰ এইভাবে কত কত বচন কয় গোপৰ মনি সেই কথা সুখেতে কাপেতে শুনো ৰসিকনা গৰ্বনি শুনাহে চঞ্চল অজ্ঞান তোমাৰ বুদ্ধি হিংসা কৰি তুমি গোপী গণপদে হলা মহা অপৰাধী মনে মনে ভাবা মই হেন সুন্দৰ ত্ৰিভুৱনে নাই আৰ নিজেৰ প্ৰশংসা নিজেই কৰিছা নিজ মুখে বাৰবাৰ বিশাল ঘৰৰ ছোৱালী কি তুমি বড় বড় কথা কওঁ গোপাংগনা মাজে একজনাৰ কোনো গুণে সমন তোমাৰ চৰিত্ৰ বড়ই বিচিত্ৰ একথা কিনা জানে তোমাৰ কথাই ব্যথা পাই আমি হাৰে হাৰে প্ৰতিক্ষণে তোমা ভজে কেহ হয় ৰাজা সম পৰক্ষণেতে ভিকাৰী কথা স্থিৰ নয় চঞ্চলা যে তুমি তোমাৰ জ্বালাই মৰি মই বুলি তোমাৰ জ্বালা যে সহিছো অন্য কোনো ক্ষম নহয়
ঘর দুয়ারের এক কপিন পড়ি চলে যেতে যোগী হয়। কি রে কানাই তই বড় দুষ্ট তই তই যে বড় ঐক্য তো একই রে কানাই বড় দুষ্ট তই তুমি যে বড় অজ্ঞান সাগর কন্যারে সদম্ভে সজুৰে কৰিতেছে অপমান বড় বড় কথা কৈছা শ্রীহরি না জানারে ভালো মন্দ দাম্পত্য জীবন তমানি চলা বড়া কথারে গোবিন্দ ঘর দ্বার আর রন্ধন হাল কর্ম বুঝে ভাতৃ বধূ বাকি সব কাজ আমি বুঝি থাকো তুমি বসে থাকো শুধু ছাপন্ন ভোগ খেয়ে দিয়ে শুধু ভক্ত সঙ্গে বস উঠ ভক্ত তোমারে যেখানে ডাকিবে সেখানে তুমি ছুট এখনো তুমি অবোধ বালক বুদ্ধি শুদ্ধ হয় নাই গৃহ ব্যবহার না জানো যে তুমি সোনারে কানাই ভাই আরো যদি কেতি যাবা তোমার মুখত বড় বড় কথা শুনি গৃহ হয়কে তোক ভিন্ন কৰি দিব মনেৰে খনিল মহনি শুনহে বুৱাৰী কৰি দিয়া ক্ষমা আমার ভাইরে আজ সবর খতার করিছে শিকার পাইতেছে বড় লাজ সখী গণ আরতি সমার আনাহে অতি সত্য অনেক ক্ষণ অপেক্ষায় আছে শ্রীপতি পরমেশ্বর বাজা গুহঙ্গ দিয়া উলুধ্বনি শ্রী Hare Rama
Krishna Krishna Hare Hare